মই এখাৰ কথা কৈছো যে মুখ্যমন্ত্ৰীয়ে কৈছে মূল্য বৃদ্ধি হৈছে তেখেতৰ উপায় নাই মই মুখ্যমন্ত্ৰী মহোদয়ক এটা আহ্বান জনাইছো যে তেখেতে হয় মা কামাখ্যা নহয় মহাপুৰুষ শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱাত গৈ এটা শপত লওক যে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত যদি কৰবাত কোনোবাই সিন্ডিকেট চলাই আছে মই খুদাই নেৰু আৰু সিন্ডিকেট কোনে কোনে চলাইছে সিন্ডিকেটৰ কাৰণে কোন কোন বেপাৰী হাৰাশাস্তি হৈছে মুখ্যমন্ত্ৰী এটা ফোন নম্বৰ দিয়ক আৰু তেখেতে এটো শপত লওক যে মোক যোনে খবৰ দিব তেওঁৰ একো বিপদ নহয় মই মুখ্যমন্ত্ৰী মহোদয়ক এটো পৰামৰ্শ হিচাপে দিছো আপুনি প্ৰথমতে হয় মা কামাখ্যাত যাওক নহয় বটদ্ৰৱা থানাত যাওক আপুনি দুটা বাক্য কওক যে মই অসমৰ সিন্ডিকেট বন্ধ কৰাৰ দায়িত্ব লৈছোঁ আৰু সিন্ডিকেটৰ সম্পৰ্কত যদি মোৰ ইনফৰমেশ্যন কম আছে আপুনি ৰাইজে মোক ইনফৰমেশ্যন দিয়ক এইটো নম্বৰ মই আপোনাক কথা দিছোঁ সিন্ডিকেট আপুনি বন্ধ কৰক সকলো ধৰণৰ সিন্ডিকেট মূল্য বৃদ্ধি যথেষ্ট পৰিমাণে নিয়ন্ত্ৰণ হ'ব আৰু এইটো কৰিবৰ কাৰণে আপুনি যদি আপোনাৰ সৎসাহ আছে আপুনি বেছি দেৰি নকৰিব মই আজি আপোনাক মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ এইটো প্ৰথম ফৰ্মুলা দিছো যদি এইটো আপুনি মানে তাৰপিছত মই পৰ্যায়ক্ৰমে আপোনাক আৰু দুটা ফৰ্মুলা দিম আপুনি চাব অসমৰ মানুহে আপোনাকো ভাল পাব আৰু অসমৰ ৰাইজৰ যথেষ্ট সকাহ পাব আৰু মই সংবাদ মাধ্যমকো অনুৰোধ কৰিছো যে অসমৰ ৰাইজৰ স্বাৰ্থত মোৰ এই ৰাজহুৱা আহ্বান অসমৰ মুখ্যমন্ত্ৰী জ্ঞাত হ'বৰ কাৰণে যাতে সংবাদ মাধ্যমে মোৰ এই কথাটো নুলুকুৱায় এইটো মই অসমৰ সংবাদ মাধ্যমক অনুৰোধ কৰিছো ৰাজনৈতিক প্ৰশ্ন এটা কৰিছো 142 সিটৰ টাৰ্গেট কৰিছে বিজেপি গুৱাহাটীতে মিটিং হৈ গল ভিএল সন্তোষ আইছিলে আপোনালোকৰো 18 তাৰিখে অল পাৰ্টি মিটিং আছে গতিকে কেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি আজি তাৰিখ আমি এতিয়া টাৰ্গেট কৰিছো কেনেকৈ মূল্য বৃদ্ধিটো আৰু নিয়ন্ত্ৰণ কৰা পাৰি আহি থকা সময়ত নিবনুৱা সমস্যা সমাধানত আমি কি ধৰণে পৰিকল্পনা কৰিব পাৰো বানপানী গৰাখহনীয়াত কবকাই থকা ৰাজ্যক আমি কেনেকৈ আৰু অধিক সহায় কৰিব পাৰোঁ কেনেকৈ অসম ধাৰমুক্ত কৰি স্বাৱলম্বী অসম নিৰ্মাণ কৰিব পাৰি বিভিন্ন জাতি জনগোষ্ঠীক যোৱা সময়ছোৱাত নিৰ্বাচনী বতৰণি পাৰ হোৱাৰ কাৰণে যিবিলাক প্ৰতিশ্ৰুতি দিয়া হৈছিল এই প্ৰতিশ্ৰুতিবিলাক পালন কৰাত ব্যৰ্থ হোৱা বিজেপি চৰকাৰখনক প্ৰতিশ্ৰুতি পালনত কেনেকৈ সন্মান কৰাব পাৰি এটা আমি এইবিলাক কথাক লৈ চিন্তিত কিন্তু মূল্য বৃদ্ধি মুখ্যমন্ত্ৰী কৈছে মূল্য বৃদ্ধিৰ মিয়াৰ বাবে হৈছে আৰু মিয়া সফা কৰিলে মূল্য বৃদ্ধি হয় নাই মই এটা সেইখিনি বিতৰ্কলৈ যাব বিচৰা নাই মই মুখ্যমন্ত্ৰীক এটা আহ্বান জনাইছোঁ মই বিৰোধী দলটোৰ সভাপতি হিচাপে মই মুখ্যমন্ত্ৰীক এটা পৰামৰ্শ দিছোঁ আৰু ময়ো দায়িত্ব লৈছোঁ আমি আমাৰ দলেও দায়িত্ব ল'ম মুখ্যমন্ত্ৰীয়ে যদি বটদ্ৰৱা থান আৰু কামাখ্যাত গৈ য'তে হওক শপত লয় যে সিন্ডিকেট অসমত উৎখাত কৰিম কোনো ধৰণৰ সিন্ডিকেট মই অসমত থাকিবলৈ নিদিওঁ আৰু অন্তৰত ৩০ দিনৰ কাৰণে অসমৰ যি মানে একাংশ সংবাদ মাধ্যমক তেখেতে নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰি আছে তেওঁলোককো মুকলি কৰি দিয়ক যে সঁচা কৈছে অৰ্থাৎ সিন্ডিকেট ইৰেডিকেট কৰিবৰ কাৰণে সিন্ডিকেট নাইকিয়া কৰিবৰ কাৰণে আমি সকলোৱে ঐক্যবদ্ধভাৱে এটা সিদ্ধান্ত ল'ম এইটো মোৰ প্ৰথম পৰামৰ্শ আৰু দুটা মই ইয়াৰ পাছত ক'ম যদি এইটো নুশুনে সেই দুটা কামত নাহে যদি এইটো তেখেতে কৰে ইয়াৰ পাছত দুটা মই ক'ম লাভ তেখেতৰ বেছি হ'ব কাৰণ তেখেতৰ বিৰুদ্ধে তেখেতৰ মন্ত্ৰীৰ বিৰুদ্ধে এতিয়া দিল্লীৰ পৰা নাগপুৰলৈকে বহুত অভিযোগ গৈ আছে সেইবিলাক খবৰ আমিও পাই আছোঁ মই সেইকাৰণে তেখেতৰ ভালৰ কাৰণে কৈছোঁ যে তেখেতে বটদ্ৰৱা থান বা মা কামাখ্যাত গৈ এটা শপত লওক যে সিন্ডিকেট মই শেষ কৰিম সিন্ডিকেটৰ কাৰণে কংগ্ৰেছ ডুবিছিলে সিন্ডিকেটৰ কাৰণে কংগ্ৰেছৰ বহুত বদনাম হৈছিলে এতিয়া তেখেতে নাজানিবও পাৰে তেখেতক হয়তো মিছা কথাও ক'ব পাৰে পুলিচে মিছা কথা ক'ব পাৰে অফিচাৰে মিছা কথা ক'ব পাৰে মন্ত্ৰী পৰিষদে মিছা কথা ক'ব পাৰে তেখেতে যেতিয়া শপত ল'ব কাৰণ তেখেতে ধৰ্মভীৰু হয় ধৰ্মক তেখেতে ভয় কৰে বাকী কথাত মই একমত নহ'ব পাৰে এটা কথা মই জানো যে ধৰ্মক তেখেতে ভয় কৰে ধৰ্মভীৰু গতিকে তেখেতে যেতিয়া ধৰ্মৰ নামত কামাখ্যাত গৈ আৰু বটদ্ৰৱা থানত শপত ল'ব তেতিয়া যিসকলে সিন্ডিকেটৰ যন্ত্ৰণাৰ বলি হৈছে তেওঁলোকে মুখ্যমন্ত্ৰী কাক চাব আৰু সিন্ডিকেট বন্ধ আৰু তেতিয়া মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ তিনটা পৰ্যায়ৰ এটা পৰ্যায়টো আৰম্ভ দ্বিতীয় পৰ্যায় দুটা মই তেখেতক ৰাজুৱাকে আকৌ নাই কিন্তু আপোনালোক এচিৰ মত ঠাকুৰকে দেখা গল যে আজমল ঘুৰলৈ গৈছে জৰাপকাই কৰিছে তেওঁ কিন্তু তেওঁৰ মিটিংত মানুহ যথেষ্ট হৈছে তেওঁ কৈছে যে কংগ্ৰেছতকে 10 টাইমস মানুহ হৈছে আৰু দৃশ্যটো তেনেকুৱা ধৰণৰ দেখা গৈছে কথা বুঝিকে কোনোবা আজমলে হেই জৰাপকাৰে ইউজ কৰি আকৌ এবাৰ কংগ্ৰেছক হৰুৱাব নেকি এইটো এটা মই কলে আপুনি বেয়া পাব মানে আজিকালি ইন্ডিয়াত কিছুমান এক্টৰ ওলাইছে এই এক্টৰ বিলাকে সিনেমাখনৰ ডাইৰেকচনও কৰে প্ৰডিউচাৰও হয় স্ক্ৰিপ্টো লিখে এক্টিংও কৰে মানে ওয়ান ম্যান ইন ফ'ৰ ৰুল আপুনি জানিব সিনেমা বিলাকৰ নামো জানিব একেজন মানে এনেকুৱা এক্টৰ আছে নিজে এক্টিং কৰিব নিজে স্ক্ৰিপ্ট লিখিব নিজে ডাইৰেকচন কৰে নিজে প্ৰডিউস কৰে এটা আমাৰ অসমত এই যিখন সিনেমা কথা আপুনি এটা উলিয়াইছে এইখনৰ ডাইৰেক্টৰ এজন আমাৰ অসমৰ মুখ্যমন্ত্ৰী প্ৰডিউচাৰো অসমৰ মুখ্যমন্ত্ৰী স্ক্ৰিপ্ট ৰাইটাৰো অসমৰ মুখ্যমন্ত্ৰী আৰু এক্টিংও অসমৰ মুখ্যমন্ত্ৰীয়ে কৰে কো এক্টৰ জনৰ কথা আপুনি মোক সুধিছে কাৰণ এক্টিংটো আৰু সিঙ্গল এটো মনো এক নহয় নহয় একাংক নাটক নহয় একাংকিকা নহয় সেইকাৰণে কো এক্টৰ স্ক্ৰিপ্ট কেনেকুৱা হ'ব স্কিন কেনেকুৱা হ'ব স্ক্ৰিপ্ট কেনেকুৱা হ'ব এক্টিং কেনেকুৱা হ'ব এইখিনি লৈ আমি কিয় পাতি গ'লো আমি সিনেমাখন চাই আছো এই সম্পৰ্কত আমাৰ আজি বিৰোধী দলৰ ফালৰ পৰা এটা লুইন গগৈ ডাঙৰীয়াই স্পষ্টীকৰণ দি আছে লুইন গগৈ ডাঙৰীয়াই আমাৰ গোটেই 11টা ৰাজনৈতিক দলৰ হৈ আজি এই অলপ পাছতে স্পষ্টীকৰণ দিব লুৰিন অখিলে আপোনালোকক হৰুৱাল এতিয়া লুৰিন অখিলৰে আপোনালোকে শৰণাপন্ন হ'ব লগা হৈছে এইটো কথাও কৈছে বিৰোধী বিজেপি কৈয়ে আছোঁ আপোনালোকক যে এই গোটেই এটা নাটকৰ কেমেৰামেনো ওলাই গৈছে শ্বুটিং কোনে কৰিব এটা শ্বুটিঙো নিজে কৰে মানে আগতে এক্টিং বেলেগে কৰে শ্বুটিং বেলেগে কৰে এতিয়া মোক বেছিকৈ সুধি থাকিলে আপোনালোকে বেয়া পাব এতিয়া আগতে এতিয়ালৈকে অন্তত চিনেমা এক্টৰবিলাকে শ্বুটিং নিজে নকৰে এতিয়া আমাৰ অসমত এনেকুৱা এক্টৰ ওলাইছে শ্বুটিঙো নিজে কৰে মানে কোনটো ডাইৰেকশ্যনৰ পৰা শ্বুটিংটো হ'ব সেইকাৰণে মই এই চিনেমাখন আৰু অলপ চাই লওঁ নাই ঠিকে আছে আমি অলপ চাই লওঁ কাৰণ যিকোনো নহয় যিকোনো যিবিলাক চিনেমাবিলাকৰ সমালোচক তেওঁলোকে চিনেমাখন খুব অবজাৰ্ভ কৰে লগে লগে চিনেমাখন চাই আহি বাহিৰতে এইটো নিলিখে সমালোচনাত আমি অলপ চাই লওঁ হ'ব হ'ব মানে কেতিয়া আহিব পৰিৱৰ্তন কংগ্ৰেছৰ স্বাৰ্থত আহিব নালাগে পৰিৱৰ্তন মোৰ স্বাৰ্থত আহিব নালাগে পৰিৱৰ্তন আহিব লাগিব অসমৰ স্বাৰ্থত পৰিৱৰ্তন আহিব লাগিব অসমৰ যুৱ প্ৰজন্মৰ স্বাৰ্থত পৰিৱৰ্তন আহিব লাগিব অসমৰ খাতি খোৱা মানুহখিনিৰ স্বাৰ্থত পৰিৱৰ্তনটো আৰু কেইজনমান মন্ত্ৰী স্বাৰ্থত আহিলে নহ'ব কেইজনমান বিষয়া স্বাৰ্থত আহিলে নহ'ব মুখ্যমন্ত্ৰী চকীখনত বহি থকা মানুহজনৰ নামটো বদলোৱা স্বাৰ্থত আহিলেতো নহ'ব এটা প্ৰেক্টিকেল মাজতে সুধিছোঁ মই যে বিজেপিয়ে খুব কিন্তু মিলাই লয় এইটো আপুনি অস্বীকাৰ নকৰে যে অসমত আহি এ জি পি হওক বিহাৰত জে ডি ইউৰ লগত তেওঁলোকে যিটো নিৰ্বাচন কমিশনত ভোট বিভাজন হোৱা সকলো ছিদ্ৰ বন্ধ কৰি ইলেকশ্যন খেলে সেইকাৰণে 35% মুছলিম ভোট থকাৰ পিছতো অসমত তেওঁলোকে জিকি আছে এইটোতো আপুনি অস্বীকাৰ কৰিব নোৱাৰে চাৰিটা ইলেকশ্যন বিজেপি জিকিছে যেনেকৈ নহওক গতিকে কংগ্ৰেছে এই ছিদ্ৰটো 2004 চনৰ পৰা 14 চনলৈকে বিজেপি ভাৰতবৰ্ষত ক'ত আছিল আপোনালোকে কওকচোন 2004 চনৰ পৰা 14 চনলৈকে বিজেপি ভাৰতবৰ্ষত ক'ত আছিলে 10 বছৰ তেতিয়াতো আপোনালোকে এনেকৈ নুসুধে যে মনমোহন সিঙে সোনিয়া গান্ধীয়ে চাৰিওফালে ছিদ্ৰ বন্ধ কৰি লয় বিজেপিখিনি ওলাব নোৱাৰে কেতিয়াওতো আপোনালোকে মোক সোধা নাই যে কৰ্ণাটকত আপোনালোক কেনেকৈ জিকিলে হিমাচলত আপোনালোক কেনেকৈ জিকিলে দিল্লীত কেলে বিজেপি হাৰিলে পশ্চিমবংগত কেলে বিজেপি হাৰিলে এনেকৈতো কোনো আলোচনা নকৰে আপুনি আজি তাৰিখত কংগ্ৰেছ 7খন ৰাজ্যত শাসনত আছে সাতখনত সাতখনত আছে আমাৰো ডাবল ইঞ্জিন সৰকাৰ নহয় আমি তো 500 টাকা সিলিন্ডাৰ দি আছো আমাৰ ডাবল ইঞ্জিন সৰকাৰ নহয় আমি 200 ইউনিট বিজুলী বাতি ফ্ৰি দি আছো আমি বজাৰ যেতিয়া ধানৰ মূল্য 1800 টাকা থাকে আমি ছত্তিশগড় কৃষকৰ পৰা 4000 টাকা ধান কিনি আছো এইবিলা কথা আপোনালোকে মুকে মত টক চলে বিজেপিৰ মত মুখ্যমন্ত্ৰী মহোদয় এটা মুকলি বিতৰ্ক হকচোন যে সাতখন কংগ্ৰেস শাসিত ৰাজ্যত কেনেকে সৰকাৰ চলিছে সিঙ্গল ইঞ্জিন লৈ আৰু আমাৰ সৰকাৰ বিলাকে কিমান পাৰ্সেন্টেজ ধাৰ লৈছে কিয় আজি অসম সৰকাৰে কৃত্ৰিমভাৱে জিডিপি বঢ়াব বিচাৰিছে কথাটো মই অকল মুখ্যমন্ত্ৰীৰ প্ৰতি ব্যক্তিগত আক্ৰোশ বিজেপিৰ প্ৰতি ব্যক্তিগত আক্ৰোশত কোৱা নাই মই সৰকাৰখনৰ বিৰোধীৰ যিটো নৈতিক ভূমিকা সেইকাৰণে মই কথাবিলাক কৈ থাকো সেইকাৰণে মোক ব্যক্তিগত আক্ৰমণো কৰে ভূপেন বৰা চুৰ ডকাইত হেডুলৈ মই বিচলিত নহম মই মোৰ নৈতিক দায়িত্বটো পালন কৰিম আৰু যেতিয়া নৈতিক দায়িত্ব পালন কৰিবলৈ যাব ব্যক্তিগত আক্ৰমণ মোৰ ওপৰতে হোৱা নাই ৰামৰ ভায়েক লক্ষ্মণক সীতাৰ লগত জোৰা দিয়া হৈছিল স্বয়ং সীতাই হে অপমান দিছিল লক্ষ্মণক Jitukan Loxman Hita Giripala Bahakok Bishari Gusigul, he Bull Monokuru, and he Kamur Amana Papach Korn Mahabato, Judor Poinoti Bella Golden Kinu Kornok, Dujon, a full promo hodil Korno Hatot, Urjunok, Bot Kupra Hoktiasle Kin Osto, Pobivaru Moa Pobivarno Moekane, Kotabila Kong. মই কথাবিলাক কও কিন্তু অসমৰ একাংশ সংবাদ মাধ্যমক মই আকৌ কৈছো অসমৰ একাংশ সংবাদ মাধ্যমক এই সৰকাৰে বুলেট প্ৰুফ জ্যাকেট হিচাপে লৈছে আমাৰ কথাবিলাকে সৰকাৰক চুবলে নিদিয়েগে আৰু তাৰ কাৰণে জান্তনা ভুগিছে অসমৰ মানুহ আৰু অসমৰ মানুহৰ জান্তনাৰ যি খাও সেই খাও কিন্তু কিতাবা কিতাবা একাংশ সংবাদ মাধ্যমক গাটো লাগিব এই কথা আপোনালোকে চাব আহি থকা হ'ব